আখলৰ জুতিলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আজি আমি আপোনালোকৰ বাবে লৈ আহিছো ৰেষ্টুৰেণ্ট ষ্টাইল চিকেন গ্ৰেভিৰ এটা ৰেচিপি। খাবলৈ সঁচাই বৰ সোৱাদ হৈছিল, একেবাৰে ৰেষ্টুৰেণ্টৰ দৰে। সেয়েহে ৰেচিপিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলো। তেন্তে আহকচোন আমি ৰেচিপিটোলৈ আগবাঢ়ো। প্ৰথমে মই মাংসখিনি অলপ নিমখ আৰু নেমুৰ ৰস দি ভালদৰে সানি ললো। এনেদৰে কৰিলে মাংসখিনি লাগি থকা সকলো তেজ আৰু লেতেৰাবোৰ আঁতৰি যায়। আপোনালোকে নেমুৰ সলনি ভিনেগাৰো ইউজ কৰিব পাৰে। এয়া দেখিছেনে, মাংসখিনি অলপো তেজ আৰু লেতেৰা লাগি থকা নাই। মই 400 গ্ৰাম মাংসৰ বাবে 3টা মিডিয়াম সাইজৰ পিঁয়াজ লৈছো। আপোনালোকে মাংস অনুপাতে পিঁয়াজকেইটা ল'ব। মই পিঁয়াজকেইটা এনেদৰে মিহি মিহিকৈ কাটি লৈছো। এনেদৰে মিহি কৰি ল'লে পিঁয়াজকেইটা গলাত সহায় হয় আৰু গ্ৰেভিটোও ভাল হয়। এতিয়া কেৰাহীখনত তেল গৰম হ'বলৈ দি তাত মই মিহিকৈ কুটি লোৱা পিঁয়াজখিনিও দি দিলোঁ। তেজপাত দুখিলা মই তেলতে দিব লাগিছিল, যদিও পাহৰি যোৱাত পিছত ইয়াতে দি দিলোঁ। এতিয়া পিঁয়াজখিনিৰ পৰা তেল বিৰিঙি অহালৈ ভালকৈ ভাজি থাকিলোঁ। তাৰপিছত মই তাতে খুন্দি থোৱা আদা নহৰুৰ পেষ্টটো দি দিছোঁ। কিছু সময় পুনৰ ভাজিলোঁ। এতিয়া মই শুকান মছলাখিনি দি গ'লোঁ। শুকান মছলাৰ ভিতৰত আছিল হালধি, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু ঘৰতে খুন্দি লোৱা অলপ ৰেড চিলি পাউডাৰ। গোটেইখিনি ভালকৈ ভাজি লৈ অলপ পানী ঢালি দিলোঁ, যাতে ভালদৰে মছলাখিনি ভাজ খাই যায়। এনে কৰিলে মছলাখিনি ভালদৰে সিজে আৰু সোৱাদ লগাও হয়। দুই মিনিটৰ পিছত মই মাংসখিনি দি প্ৰায় 5 মিনিটমান হাই ফ্লেমত ভালকৈ ভাজি থাকিলোঁ। মাংসখিনি কিছু সময় ভাজি লোৱাৰ পিছতে মই সোৱাদ অনুসাৰে নিমখ অলপ দি দিছোঁ। প্ৰায় 7-8 মিনিটমান ভজাৰ পিছত মাংসখিনিত এটা ব্ৰাউন কালাৰ আহিব। তেতিয়াই মই আগতে ৰেডি কৰি থোৱা মছলাৰ পেষ্টটো তাতে দি দিলোঁ। মছলাৰ পেষ্টটো দিয়াৰ পিছত মই প্ৰায় 5-7 মিনিটমান মিডিয়াম ফ্লেমত ভালদৰে ভাজি থাকিলোঁ আৰু তাৰপিছত মই ঢাকন লগাই অলপ সিজিব দিলোঁ। এতিয়া মই মছলাৰ পেষ্টটোনো কেনেকৈ বনালোঁ চাওঁচোন আহক। কেৰাহী এখনত মই 4টা শুকান জলকীয়া আৰু 10টামান কাজু দি কিছু সময় ভাজি ল'লোঁ।
ভাজি লোৱা জলকীয়া আৰু কাজুখিনি মিক্সিত দি খুন্দি ললোঁ ইয়াৰ লগতে মই 3টা বিলাহী কাটি দি আটাইখিনিৰ এটা সুন্দৰকৈ পেষ্ট বনাই ললোঁ এতিয়া মই মাংসখিনিৰ পৰা তেল সেপাৰেট হোৱালৈ ভালদৰে ভাজি থাকিলোঁ আৰু মাংসখিনিৰ পৰা তেল সেপাৰেট হোৱাৰ পিছতে মই প্ৰায় 1 কাপ মান জোখৰ পানী অলপ ঢালি দিলোঁ আৰু পানীখিনি ঢালি দি মই কিছু সময় পুনৰ সিজিবলৈ দিম এতিয়া মই 10 পৰা 15 মিনিট মানৰ পিছত ঢাকনখন খুলি গৰম মছলা অলপ তাতে দি দিলোঁ গৰম মছলাখিনি দিয়াৰ পিছতে মই পুনৰ ঢাকন লগাই প্ৰায় 5 মিনিট মান সময় গেছটো সিমত ৰাখি সিজিবলৈ দিলোঁ তাৰ পিছত মই অকণমান ৰোষ্ট কৰি থোৱা কচুৰি মেথিও তাতে দি দিলোঁ আৰু 2 মিনিট মান সময় মই ৰাখি দিলোঁ দুই মিনিট মানৰ পিছত এয়া আমাৰ ৰেডি হৈ গ'ল ৰেষ্টুৰেণ্ট ষ্টাইল চিকেন গ্ৰেভি আপোনালোকেও ট্ৰাই কৰি চাব পাৰে এই ৰেচিপিটো খাবলৈ সঁচাই বৰ ধুনীয়া হৈছিল আমাৰ এই ৰেচিপি ভিডিঅ'টো যদি ভাল লাগিছে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিব লগতে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো টিপি দিবলৈ নাপাহৰিব ধন্যবাদ